মই কালিলৈ মইনাক লৈ মেল গুটাম। তাইক যদি ৰাজহুৱাকৈ অপমান কৰিব নোৱাৰো, মোৰ নামো যুগমায়া। যুগমায়া, এই উপাধিটো কি আছিল? এতিয়া উপাধিও পাহৰিলে, কিয়? গগৈ? অঁ, যুগমায়া গগৈ দেখিলে ভালে এটা এটা প্ৰকাণ্ড অসুৰ মোৰ ফালে চাই চিঞৰি চিঞৰি হাঁহিছে। কি হ' বাইদেউ, দাদাৰ গাত শংখচুৰ লম্ভিছে নেকি? পাগল হৈছ নেকি? এইচব মানে হ'বও পাৰে। মই আগতে শুনিছোঁ নহয়, মানুহৰ গাত বোলে কেতিয়াবা দেৱ দেৱতা লম্ভে। ঠিক তেনেকৈয়ে বাৰু ককাৰৰ গাত এতিয়া অসুৰ লম্ভিছে। পাগল চবি চব মই বুজিছোঁ। এখেতৰ মনৰ পৰা ৰাসৰ ভূতটো যোৱাই নাই। হেৰা, বিশ্বাস কৰা, তাৰ সঁচাই শংখচুৰ আছিল। মই নিশ্চয়কৈ দেখিছোঁ। হ'ব, এতিয়া ভিতৰলৈ বলক। অ' দাদা, ভিতৰলৈ বলক। এতিয়া আপোনাক জৰা ফুকা কৰিব লাগিব নহয়। কি? হেৰা, ফুকনক মাতা। তাতে তাতে আছে শংখচুৰটো। কি? অ' বাইদেউ, মোৰ বৰ ভয় লাগিছে। হেৰি, হ'ব, ভয় কৰিব নালাগে, ভিতৰলৈ বল। ককাইৰৰ গাত লগা ৰাসৰ ভূতটো কেনেকৈ বাহিৰ কৰিব লাগে মই জানো। ৰাসৰ ভূত নহয় বাইদেউ, অসুৰৰ ভূত। চুপ! হেৰি, উঠকচোন, উঠক, বলক। হেৰি, তোমালোকে কথাবোৰ বুজা নাই। বুজিবলৈ একো নাই, উঠক। ঐ, তই ককাইৰক ধৰচোন, উঠক। দিয়া, অকণমান ওলাই দিয়াচোন। ঐ, বলক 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 বলক। ভাল আকৌ দেই, নিজৰ ল'ৰাটোক চিনি পোৱা নাই? তই? মই দিয়াই তোৰ মইনা আঙুঠিটো যে দিছিলি, এইটো এইটো এতিয়া চিনি পাইছো। কিন্তু ৰাতিখন তই এনেকৈ, তই দেখোন ৰাতি ৰাস কৰি কাৰোবাৰ ঘৰত থাকিম বুলি কৈছিলি। মানে ওমা, এইবিলাক বহুত কথা দে, মই তোক সকলো ক'ম। আগতে তোৰ ভৰি হাল দেচোন, মই সেৱা এটা কৰোঁ। ওমা, এই দুনিয়াত তোৰ বাহিৰে মোৰ আপোন কোন আছে? মইনা, তই মোৰ মুখত খোপা মাৰি ধৰিছিলি কিয়? চাওঁ আৰু চাওঁ, এইবোৰ কি কৰিছ? চাওঁ, মোক অলপ এনেকে শুই থাকিবলৈ দে। মইনা, এইবিলাক কথা তই দাদাই নক'বি, নহ'লে মোৰ পিঠি পাতি ধুলো মাজত একো পাৰ্থক্য নাথাকিব। কি
মা, তোর দুখবিলাক মই সহ্য করব নোৱাৰিলো, তোর কষ্টবিলাক মই সহ্য করব নোৱাৰিলো, সেকারণে তোর কারণে মই ধুনীয়া ধুনীয়া উপহার এটা লৈ আহিছো। হেৰো কি উপহার আনিছনো? শুনিব, ইমান মনে মনে আনিব লগা কি উপহার আছে? ডাঙর উপহারটা আনিছো রবি। আহিছে ৰ। হেৰি, মাক সেৱা এটা কৰা, আশীৰ্বাদ। অ মা, আশীৰ্বাদ এটা দে আকৌ। কৃষ্ণ নহয়, ৰাখত শংখচুৰৰ ভাও লৈছো, ফালি দিছো, ইমান পইচা পাইছো যে এইপিনে পইচা সেইপিনে পইচা সেইপিনে পইচা, পিনত পইচা নুখুমৰে হৈ গৈছে। নে কি কয় আৰু আপুনি? বোৱাৰী কিন্তু হাদি হাদি পাইছে, বাৰু হেৰি নহয় মা, ৰাসত নাচোতে নাচোতে কঁকাল একেবাৰে তত অহাই গৈছে। বিছনাখন পাইছো যেতিয়া অকমান বাগৰিয়ে দিওঁ। বাকীবোৰ ৰাতিপুৱা খুলিম। মইনা, মা হেৰি, দুৱাৰখন হেৰি, হ'ব দে মই মাৰি ল'ম দে। ঐ কেঁচা কৰি যা, ঐ চাওঁ এজনী মানে এয়া সতি সুধিলে, চাচোন চাওঁ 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 মুকুটো খুলি দিওঁ। এইজনী কাপোৰে চাপোৰে এতিয়া খুলিলে বা কি কয় সোধাও নহ'ল নহয়। শব্দ শুনা, শুবা আজি আও। এনেকে হ'লে কেনেকে হ'ব আৰু কি জানে নাই, শকত হওঁ বুলি মাছ মাংস চব বাদ দি দিওঁ কেইদিনমান, কিন্তু কি হ'ব, দিনক দিনে বাঢ়ি বাঢ়ি গৈহে আছো, সেইকাৰণে খং উঠিলে বাপেকে তগৰি মাৰি দিওঁ। ফুকন দা, আপুনিতো মোক এটা হেল্প কৰি দিব পাৰে। কি হেল্প? অলপ ক্ষীণ আৰু ওখ হোৱা ঔষধ কেইটামান দিবচোন, এক চুটত ক্ষীণাই আমাৰ এডালক দেখাই দিম,
এই ডাল মানে বাহ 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 অমরাবতী বাহ এ বাহ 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 অমরাবতী বাহ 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 অমরাবতী বাহ এ বাহ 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 অমরাবতী বাহ মাকো কি হল মা ও মা কি হল তুমি এনেকে শুই আছা যে নাই একো হোৱা নাই তই উঠিলি কিন্তু তুমি ৰাতি ভয় খা লাগিবা নাই অ একো হোৱা নাই মোৰ তই মৰ্নিং ৱাক কৰিবলৈ যাবি নহয় যা আহ গৈ যা জানো আৰু মই মুখখন ধুই আহোঁ ৰচোন হ'ব হেৰি কৰ তই মানে একেবাৰে মৰ্ণিং ৱাক কৰি আহি হাত মুখ ধুবি যা ৰচোন কি হ'ল মানে ঠাণ্ডা পৰিছে যে মই তোলৈ গৰম পানী কৰি থওঁ মোৰ পানী নিদিয়াকৈ চকুৱে মেলিব পৰা নাই কিনো কথা কৈ থাকা ৰ বুলি কৈছো নহয় হেয়া হেয়া চাচোন চাচোন এয়া চকু মেলি খাই গ'ল বৰ বেলেগ থেৰাপী দেই তুমি শুবলৈ মন কৰিছা যদি ইয়াত শোৱা ৰাতিপুৱা দেখা নাই কিবা কামডাল আছে অলপ বেছি এইডাল লেবেল ফালিবলৈ আহিছে বেছি কৰ্মবীৰ চাইকেলখন লৈ ফু ফুৱাই মাৰি পঠাইছে মই বোলো ক'লে যে নাই কৰ্মবীৰৰ মোৰ কথা উত্তৰ দিবলৈ সময় নাই তাৰ চাগে কিবা ইমাৰ্জেঞ্চি নেজানো আৰু ৰবা তোমাক যে আজি বহুদিনৰ মূৰত এনেকৈ মৰ্ণিং ৱাকত দেখা পালো নক'ব আৰু ফুকন দা এফালে ক'লে যায় অলপ এফালে যাওঁ বলক বোলা বলক কি জানে ৰাতিপুৱা সোনকালে উঠি দৌৰিম বুলি ভাবো নহয় মোবাইলত এলাৰ্মো দি থওঁ মা কচম ৰাতিপুৱা উঠিবলৈ বৈদ্য শান্তি লাগে অ ঠাণ্ডাটো পৰিছে যে এলাৰ্ম বাজে অফ কৰি আকৌ এক ঘুমতি মাৰি দিওঁ এনেকে হলে কেনেকে হব আৰু কি জানে নে শকত হওঁ বুলি মাছ মাংস চব বাদ দি দিওঁ কেইদিনমান কিন্তু কি হব দিনক দিনে বাঢ়ি বাঢ়ি গৈহে আছো সেইকাৰণে খং উঠিলে বাপেকে তগৰি মাৰি দিওঁ ফুকন দা আপুনিতো মোক এটা হেল্প কৰি দিব পাৰে কি হেল্প অলপ ক্ষীণ আৰু ওখ হোৱা ঔষধ কেইটামান দিবচোন এক চুটত ক্ষীণাই আমাৰ এডালক দেখাই দিম এইডাল মানে অৰ্ণৱ আৰুনো কোন নিজে যে বাঢ়ি গৈ আছে সেইটো হলে নেদেখে মোক এনি টাইম ইনচাল্ট কৰি থাকে বুজিছানে খং উঠিলে কেতিয়াবা আজীৱন অনুসৰণ কৰি দিম বাপেকে চিনি পোৱা নাই বাপৰে নোখোৱাকে থাকিব পাৰিবা চাব নেকি নালাগে নালাগে অনুসৰণ চনসৰণ একো কৰিব নালাগে আৰু ক্ষীণ হোৱাৰো একো ঔষধ খাব নালাগে ৰেগুলাৰ খোজকাঢ়া এক্সাৰচাইজ কৰা চব ঠিক হৈ যাব নাই বুজিছে একো লাভ নাই অক্ষয় ভাণ্ডাৰৰ নিচিনাকৈ বাঢ়ি গৈ থাকে গৈ থাকে গৈ থাকে কমাৰ নামেই নলয় বাৰু ফুকন দা গৈ থাকো দিয়ক তামাম ভাগৰ লাগিছে যোৱা গৈ যোৱা কিন্তু মনত ৰাখিবা চেষ্টা অসাধ্য একো নাই অ'কে বছ বাই বাই অ' শংখচুৰ দাদা
কি হল? নাই নাই, একো হোৱা নাই দাদা। মানে এইসব মানে বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ, বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ। মোৰতো ইমান ভুল হ'ব নালাগে। এইখিনিতে এনেকে শংখচুৰ দাদা, কি কি হল? নাই নাই, একো হোৱা নাই দাদা। মানে এইসব মানে নাই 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 নাই, এই কথাই কথা নহয়। আচলতে বাইদেউ কথাটো বুজা নাই, মই ভাবাটোৱে হয়। লঙনি অলপ আনি দাদাক ভালকৈ জৰা ফুকা কৰিব লাগিব, আৰু ক'ৰবাত পাওঁ যদি দৌল এডালো পিন্ধাব লাগিব। বিহলঙনি সৰু সৰু মানুহৰ সৰু সৰু কথা, সৰু সৰু মানুহৰ হাঁহি আৰু বেথা, এটুপ এটুপ কৈ ৰংবোৰ জমা হয় বাৰু ভঙা উৎসাহৰে মেলা। বাহ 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 অমরাবতী বাহ, এ বাহ অমরাবতী বাহ, বাহ বাহ অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ।